নমস্কাৰ মই ভাৰ্গব দৰা কোভিডৰ পৰিবেশৰ মাজতে অনুষ্ঠিত হৈছে দুদিনীয়া কাৰ্যসূচীৰে জুনবিল মেলা পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ নিদৰ্শন হৈছে জুনবিল মেলা আৰু কোভিডৰ পৰিবেশত ব্যাপক উৎসাহ উদ্দীপনা দেখা পোৱা গৈছে এতিয়া জুনবিল মেলালৈ যোৱা ৰাইজৰ ইমৰ জনাইছো টাইমেটৰ দৰ্শকসকলক আৰু দৃশ্যাংশ দেখাব বিচাৰিছো এই মুহূৰ্তত পাহাৰৰ পৰা নামি আহিছে মামা মামীসকল আৰু আজি এদিনৰ বাবে বিলুপ্ত হ'ব মুদ্ৰাৰ প্ৰচলন আৰু বিনিময় প্ৰথা হ'ব আজি মৰিগাঁও ঐতিহাসিক গুফা দেউৰজাৰ এই জুনবিল মেলা দেখা পোৱা গৈছে ৰাইজৰ ব্যাপক সমাগম কোভিড সৃষ্ট পৰিবেশৰ মাজতে ব্যাপক উৎসাহ উদ্দীপনাৰ মাজেৰে অনুষ্ঠিত হৈছে দুদিনীয়া কাৰ্যসূচীৰে এই জুনবিল মেলা আৰু এই মুহূৰ্তত পুনে পুনে সংযোগ স্থাপন কৰিব বিচাৰিছো মৰিগাঁৱৰ আমাৰ সাংবাদিক কিশোৰ ডেকাৰজা হৈতে কিশোৰে দেখুৱাব জুনবিল মেলাৰ সামগ্ৰিক দৃশ্য ঐতিহাসিক তিৱা গোভা দেউৰজাৰ যি জুনবিল মেলাৰ আজি দ্বিতীয়টো দিন কিন্তু যদি আমি ক'ব যাওঁ পূৰ্বৰ তুলনাত এবাৰ আচলতে যি আচলতে জুনবিল মেলাৰ বাকৰি যিধৰণে সমগ্ৰ ৰাজ্যৰ লোকসকল আহি যেনেদৰে ভিৰ কৰে এবাৰ তেনেকুৱা ধৰণৰ পৰিৱেশ নাই কিয়নো যি কভিডৰ ভয়াৱহতাৰ বাবে আচলতে তিনিদিনীয়া কাৰ্যসূচীৰ ঠাইত এইবাৰ দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে আৰু যি আচলতে কভিড বিধি মানি পেলাই এবাৰ অনুষ্ঠিত এবাৰকৈ জুনবিল মেলা আৰম্ভ কৰা হৈছে আৰু যিহেতুকে জুনবিল মেলা এটা ঐতিহ্য হৈছে যে ইয়াত এদিনৰ কাৰণে আছে যি মুদ্ৰা প্ৰচলন বন্ধ হৈ পৰা অৰ্থাৎ বিনিময় প্ৰথা চলে আৰু সেই বিনিময় প্ৰথা ইতিমধ্যে আৰম্ভ হৈছে জুনবিল মেলাৰ বাকৰিত কিন্তু পূৰ্বৰ দিনৰ আছে বিভিন্ন স্থানৰ পৰা লোক আহে ইয়াত বিনিময় কৰিবলৈ কিন্তু এবাৰ তেনেকুৱা ধৰণৰ পৰিৱেশ নাই মাত্ৰ অনুষ্ঠিতভাৱে যি বিনিময় প্ৰথা আৰম্ভ কৰা হৈছে আৰু এই মুহূৰ্তত মই সেই বাকৰিৰ পৰা দেখাইছোঁ জুনবিল বাকৰিৰ পৰা যি বিনিময় প্ৰথা ইতিমধ্যে চলি আছে কিন্তু যি কভিডৰ কাৰণে আচলতে যি যেনেকুৱা ধৰণৰ ইয়াত ভিৰ হয় পূৰ্বতে আপোনালোকে জুনবিল মেলা আহিছে নিশ্চয় দেখিছে যে এনেকুৱা ভিৰ হয় বা তেনেকুৱা ভিৰ আচলতে নাই কিয়নো অনুষ্ঠিতভাৱে বিভিন্ন নীতি নিয়মৰ মাজেৰে আচলতে যি জুনবিল মেলা অনুষ্ঠিত কৰা হৈছে আৰু এক সম্পূৰ্ণ নীতি নিয়ম কভিড বিধি মানি পেলাই আচলতে সেই জুনবিল মেলাৰ যি বিনিময় প্ৰথা ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু বিনিময় পথ চলি আছে আপোনালোকে ক'ৰ পৰা আহিছে আগতে এইটো বহুত ভিৰ হয় বা তেনেকুৱা হেৰি নাই নাই তেনেকুৱা এবাৰ হেৰি নাই কি কি আনিছিলো খলাব কি আনিছিলো এ পিঠা আনিছিলো মানে মেলা নহয় বুলিকে অলপ কেইটামান খালি পিঠা আনিছো আগতেতো বহুত কিবা কিবি আনো মানুহো নাই তেনেকুৱা সেইটো কাৰণে ইমান এটা হেৰি নাই আৰু ভাল লাগা নাই এবাৰ ইমান ভাল লাগা নাই নিশ্চয়ভাৱে দেখাই আছোঁ জুনবিল মেলা বাকৰি পৰা পূৰ্বত আচলতে মানুহৰ যি আনন্দ উল্লাস থাকে জুনবিল বুলি পেলাই কিন্তু এইবাৰ তেনেকুৱা ধৰণৰ পৰিৱেশ নাই কিয়নো এক অনুষ্ঠিতভাৱে যদি চাই ইয়াত হালধি অনা হৈছে মাছ অনা হৈছে এনেদৰে বিনিময় কৰি থকা হৈছে কিছু মুহূৰ্তভাৱে আচলতে ইয়াত যি মুদ্ৰা প্ৰচলন বন্ধ হৈ পৰে বিনিময়ৰে আচলতে বস্তু সাল সলনি কৰে পাহাৰৰ পৰা মামা মামীসকল নামি আহে আৰু ভৈয়ামৰ লোকসকলৰ সৈতে যি বিনিময় কৰি আচলতে বস্তু সাল সলনি পাহাৰৰ পৰা অনা আলু কচু হালধি আৰু ইয়াত পিঠা সান্দহ সেই বস্তুবিলাক সলনি কৰা আৰু যি পিঠা লাড়ুবিলাক নি আচলতে পাহাৰ ভৈয়ামৰ পিঠাবিলাক পিঠা পনা নি পেলাই আচলতে পাহাৰত এই পাহাৰৰ যিসকল লোকে এই বিহু উদযাপন কৰে আৰু এই মুহূৰ্তত মই সেই দৃশ্য দেখাই আছোঁ এক অনুষ্ঠিতভাৱে কি কি আনিছিলে আপোনালোকে মাছ আৰু আছে অলপ কি ল'লে বিনিময়ত কি লৈছে হালধি লৈছে মুহূৰ্তত দেখাইছোঁ এয়া যদি দেখা পাওঁ আপোনালোকে বিনিময় চলি আছে ইয়াত হালধি আপুনি কি কি আনিছে মই সান্দহ পিঠা আনিছোঁ কি ল'ব এতিয়া কচু হালধি আদা এইবিলাকে ল'ম যদি দেখা পাওঁ আপোনালোকে এইফালে খান্দ দিব আৰু খান্দহৰ পিছত তেখেতৰ বিনিময়ত এয়া হালধি আৰু কচু ল'ব পাহাৰ আৰু লোকসকলৰ এনেদৰে বিনিময় কৰি থকা পৰিলক্ষিত হৈছে আৰু মই এই মুহূৰ্তত আমাৰ লগত মুখ্য কাৰ্যবাহী সদস্য আছে চেষ্টা কৰিম ইতিমধ্যে যিটো পৰম্পৰাগত যিটো বিনিময় প্ৰথা সেই বিনিময় প্ৰথাটো উদ্বোধন কৰা হৈছে আমাৰ জুনবিল মেলা পৰিচালনা সমিতিৰ সন্মানীয় সম্পাদক জুচিং বৰলৈ আমি সকলোৱে লগ লাগি এইবাৰ জুনবিল মেলাটো অনুষ্ঠিতভাৱে পালন কৰাৰ কাৰণে যিটো সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ সেই মৰ্মে এইবাৰ ৰাইজৰ উপস্থিতিও যথেষ্ট কম প্ৰায় 150 বা 200 মানুহৰ লগ লাগি যিখিনি পৰম্পৰাগত যিটো বাটা ছিষ্টেম সেইটো বাটা ছিষ্টেমটো ধৰি ৰাখিবৰ কাৰণে পাহাৰৰ ভৈয়ামৰ সেই প্ৰতীকীৰ ওপৰতহে পালন কৰিবৰ কাৰণে আমি এইবাৰ
জুনবিল মেলা পরিচালনা সমিতির লগত লগ লাগি সিদ্ধান্ত করিলে আর তাতে আমার উদ্বোধন করব কারণে আমন্ত্রণ করল আমার জৌসিং বরলৈ ডাঙরিয়া পরিচালনা সমিতির বিষয়া সকলে গতি খন্তেক আগতে আমি এই জুনবিল মেলা যে পরম্পরাগত রীতি নীতি যদি মানে বাটার সিস্টেম সেই বাটার সিস্টেমটা আমি উদ্বোধন করছো আর অল্প পিছতে হয়তো আমার ইয়াতে রাইজর যে সমাগম আসলে 200-400 মানুষ কিন্তু সেই সমাগম অল্প পিছতে নাইকিয়া হব আজি কার্যসূচী দেখিছে মানে কি কব পরম্পরাগতভাবে যে বিধিম প্রথা প্রতি বছরে হয় কিন্তু এইবার তেনে ধরনের নহল কারণ এইবার আমি অনুষ্ঠপিয়াক ধর্ম রীতি নীতিখিন কারণে আমি কইলো গতি পাহাড়ের প্রায় 75 জন মান মানুষ আহিছে আর ভয়ামর হয়েছে এই মেলা প্রায় 200 মান অল্প বেশি হয়েছে মানুষ এইখানে হয়েছে অনুষ্ঠপিয়াক আর আপনাদের দেখিছে বহুত মানে বতর নেউচিক মানে সেই গাঁওখন আহিলে আমার আমন্ত্রণ ক্রমে গতি গোভা রজার যে পরম্পরা সেই ইতিহাসের আজি রক্ষা করবার কারণে আমি প্রত্যেকের রূপত অনুষ্ঠপিয়াক আয়োজন করল আমি জুনবিল মেলা আর যে মৎস্য শিকার পর্ব আছে সেটা হবো আজ মৎস্য শিকার পর্ব তো হবো কিন্তু ঘটনাটা যে ঠান্ডা বতর মানুষ কিমান আহে তার উপর নির্ভর করে যদি মানুষ আহে মৎস্য শিকার হবো যদি না তো উপায় নাই ঠান্ডা বতর মরিগাঁও সমষ্টির বিধায়ক রমাকান্ত দেউরীদেব আর তিওয়া সাহিত্য পরিষদর আমার মাননীয় জীবন মুখ্য কার্যবাহী সদস্য জীবন চন্দ্র কুঁড় ডাঙরিয়া উপস্থিত থাকবে ধন্যবাদ জানাইছো আর ইতিমধ্যে দেখাইছো আমি জুনবিল মেলার বাকুরের যে বিনিময় আসলে বিনিময় চলি আছে মানে দেখাইছো ইতিমধ্যে ইয়াত আলু কচু হালধির লগত আসলে দি পেলে তাহলে খান্দ লব ইয়ারপর আর আপনি কি কি আনছিলেন হালধি কি লব হালধির লগত খান্দ খোলাই আকৌ জলকি আনিছিলোঁ এইবিলাক শেষ হ'ল এইবিলাক এতিয়া হালধি অলপ আছে এইবিলাক সান্দহ লগত খোলাই আছোঁ প্ৰতি বছৰে আহে কিন্তু এবাৰতো আগৰ নিচিনা হেৰি নাই কি ক'ব প্ৰতি বছৰে আমি আহোঁ এবাৰতো সেই ভিৰ নাই বা আনন্দটো নাই আগৰ নিচিনা যেনেকুৱা এতিয়া আমাৰ আহি আছোঁ খোলাব কাৰণে বছৰ আমাৰ নিয়মে এইটো সেইটো কাৰণে আহিছোঁ আৰু বজাৰ হয় নহয় এইটো কৈ আছিলে হ'লে আমি আৰু ৰজাবিলাক আমাৰ গোভা ৰজা কোৱা বোলে আমি আহিলোঁ এতিয়া কল্যাণ বজান আমাৰ ভালে হৈছে এইটোৱে আৰু কথা আপুনি খান্দ আনিছে খান্দ আনিছে কি ল'ব বিনিময়ত আপুনি ওলদি ল'ব খান্দৰ লগত মাছ আনিছে ধন্যবাদ জানাইছো আর এই মুহূর্তে মানে দেখাইছো পূর্বর আসলে বিনিময় প্রথা আসলে যে ধরনের ভিড় হয় আসলে হ্যাঁ ভিড় কিন্তু নাই কারণ অনুষ্ঠিতকে আসলে কিছু নীতি নিয়মের মাজরে যা নিয়ম অনুসারীহে আসলে এই যে জুনবিল মেলা বা অনুষ্ঠিত করা হয়েছে আর এই মুহূর্তে যদি দেখা পূর্ব দিনের হয় আসলে জুনবিলের বাকরিত ভিড় হয় বিভিন্ন স্থানের পর মানুষ আহে বিনিময়ের কারণে কিন্তু এবার তেনেকা ধরনের আসলে পরিবেশ নাই মই আৰু লোক আছে আপুনি কি আনিছে বাইদেউ এইয়া খান্দ আনিছ কি ল'ব বিনিময়ত আদা হালধি কচু যি পাৰ তাকে ল'ম ক'ৰ পৰা আহিছে আপুনি মই পুৰণি মঙালগুৰিৰ আহিছোঁ আগতে প্ৰতি বছৰে আহে প্ৰতি বছৰে আহে এবাৰতো তেনেকুৱা হেৰি নাই আৰু ভাল লাগে নাই ভাল লাগে নাই তেনেকুৱা তথাপি অলপ চলোৱালৈকে দিছে ভালে লাগিছে অলপ তথাপি ধন্যবাদ জনাইছোঁ আৰু এনেদৰে আচলতে এবাৰ জুনবিল মেলা যি অনুষ্ঠিত কৰে এবাৰ জুনবিল মেলা অনুষ্ঠিত কৰা হৈছে পূৰ্বতে আচলতে যেনেকুৱা ধৰণে ভিৰ কৰে আচলতে এবাৰ ভিৰ কৰিবলৈ ইয়াত দিয়া হোৱা নাই কাৰণ যি কভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি আৰু যি পৰম্পৰা আছিলে পৰম্পৰা ৰক্ষা কৰিবৰ কাৰণে জুনবিল মেলা অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে